পবিত্ৰ বৰদিন আজি আৰু আগন্তুক নৱবৰ্ষ আৰু আগন্তুক নৱবৰ্ষৰ প্ৰাক্ষণত যাতে কোনো ধৰণৰ অখৰি সংকেত নাহে প্ৰতিটো পৰিয়ালৰ যাতে চকুমানি নলায় তাৰ বাবে হস্তম হৈছে পৰিবহণ বিভাগ প্ৰতিটো নিখায় পৰিবহণ বিভাগৰ নাকা চেকিং আৰু এই মুহূৰ্তত গুৱাহাটী ৰাজপথত পৰিবহণ বিভাগৰ নাকা চেকিং এই মুহূৰ্তত পৰিবহণ বিভাগ আৰু যান বাহন আৰক্ষী আৰু অসম আৰক্ষীৰ যিসকল বিষয়া আছে তেওঁলোকে এই মুহূৰ্তত প্ৰতিখন বাহনকে তন্ন তন্নকৈ তেওঁলোকে এই মুহূৰ্তত চেকিং চলাইছে যাতে যিসকল চালক আছে সেই চালকসকলে যদি মদ্যপান কৰিছে যাতে চালকসকলে মদ্যপান নকৰে তাৰ বাবে যিহেতু বাৰম্বাৰ অনুৰোধ জনাইছে আৰু এয়া অনুৰূপ ধৰণে তেওঁলোকে প্ৰতিদিনৰ ধৰণে আজিও তেওঁলোকে এই ধৰণে মহানগৰীৰ এই মুহূৰ্তত ABC পইণ্টত তেওঁলোকে অভিযান চলাইছে আৰু প্ৰতিখন বাহনৰ চালককে এই মুহূৰ্তত পৰীক্ষা কৰা হৈছে ব্ৰেথ এনালাইজাৰ তেওঁলোকে হাতত লৈ অভিযান চলাইছে আৰু এই অভিযানৰ অন্তত যদি কোনো বাহনৰ চালকে যদি তেওঁলোকে মদ্যপান কৰি আহিছে সেই চালকক এই মুহূৰ্তত জৰিমনা বিহি থকা হৈছে আৰু নতুন বছৰৰ প্ৰাক্ষণত এই ধৰণে গুৱাহাটী মহানগৰীৰ প্ৰতিটো প্ৰান্ততে দেখিবলৈ পোৱা গৈছে নাকা চেকিং তেওঁলোকৰ অভিযান তীব্ৰতৰ কৰি তোলা হৈছে আৰু এইধৰণে দেখিছে এতিয়া ব্ৰেথ এনালাইজাৰ হাতত লৈ আৰক্ষীৰ দলে তেওঁলোকে এই মুহূৰ্তত যিসকল চালক আছে সেই চালকসকল পৰীক্ষা কৰিছে আৰু যদি সেই চালকসকলে যদি মদ্যপান কৰি আহিছে গতিকে তেওঁলোকৰ বিৰুদ্ধেও ইতিমধ্যে ব্যৱস্থা গ্ৰহণ কৰিছে তেওঁলোকক জৰিমনা বিহা হৈছে গতিকে জৰিমনা তেওঁলোকক বিহিছে আৰু সমান্তৰালভাৱে তেওঁলোকক সজাগ আৰু সচেতন কৰিবলৈ পৰিবহণ বিভাগে যত্ন কৰিছে যাতে কোনো কাৰণতে যাতে কোনো অবাঞ্চিত অনাকাংক্ষিত ঘটনা যাতে সংঘটিত নহয় মদ্যপান কৰি যাতে তেওঁলোকে অবাঞ্চিত অনাকাংক্ষিত ঘটনা সংঘটিত নকৰে তাৰ বাবে এই মুহূৰ্তত দেখিবলৈ পাইছোঁ এয়া পৰিবহণ বিভাগে এই ধৰণে প্ৰতিটো নিশাই তেওঁলোকে এই মুহূৰ্তত অভিযান চলাইছে আৰু অভিযানৰ এয়া আমি দৃশ্য দেখুৱাবলৈ চেষ্টা কৰিছোঁ এই মুহূৰ্তত ইয়াৰ যিগৰাকী দ্বিতীয় এই মুহূৰ্তত আছে গতিকে দ্বিতীয়গৰাকীৰ মন্তব্য ল'বলৈ চেষ্টা কৰিম জিলা পৰিবহণ বিষয়াগৰাকীৰ নেতৃত্বতে যিহেতু অভিযান চলিছে গতিকে জিলা পৰিবহণ বিষয়াগৰাকীৰ মন্তব্য ল'বলৈ চেষ্টা কৰিছোঁ সমান্তৰালভাৱে আমি দৃশ্য দেখুৱাবলৈ চেষ্টা কৰিছোঁ গুৱাহাটী মহানগৰীৰ এয়া ABC পইণ্টত এই মুহূৰ্তত দীঘলীয়া শাৰী আৰু প্ৰতিখন বাহনকে তন্ন তন্নকৈ তেওঁলোকে চেকিং চলোৱা হৈছে যাতে কোনো বাহনৰ চালকেই দুচকীয়াই হওক বা চাৰিচকীয়াই হওক সেই চালকৰ বাহনে যদি মদ্যপান কৰি আহিছে সেই চালকৰ বাহনক তেওঁলোকক জৰিমনা বিহা হৈছে গতিকে আমি এই মুহূৰ্তত দেখুৱাবলৈ চেষ্টা কৰিছোঁ এই যিসকল চালক আছে তেওঁলোকে মদ্যপান কৰা নাই গতিকে তেওঁলোকে মদ্যপান যিহেতু কৰা নাই তেওঁলোকক যাবলৈ দিয়া হৈছে কিন্তু যিসকল চালকে মদ্যপান কৰি আহিছে তেওঁলোকক এই মুহূৰ্তত এই এটা স্থানত দেখিবলৈ পাইছোঁ এই মুহূৰ্তত তেওঁলোকৰ এইধৰণে অনলাইন ৰিচিপ্ট তেওঁলোকক কৰা হৈছে 10,000 টকাৰ তেওঁলোকক জৰিমনা বিহি থকা হৈছে যিহেতু জিলা পৰিবহণ বিষয়াগৰাকী আছে গতিকে প্ৰতিটো নিশাই জিলা পৰিবহণ বিষয়াগৰাকীৰ নেতৃত্বত যিহেতু প্ৰতিটো নিশাই অভিযান চলাই থকা হৈছে আৰু আজিও বৰদিনৰ দিনটোত নৱবৰ্ষৰ প্ৰাক্ষণত এই ধৰণে অভিযান চলোৱা হৈছে প্ৰতিটো নিশাই আপোনালোকে অভিযান চলাইছে আৰু আজিও সমান্তৰাল হৈ অভিযান চলাইছে অভিযানৰ অন্তত আপোনালোকে কি পাইছে এয়া কণ্টিনিউ প্ৰচেছ আৰু আমি গোটেই বছৰজোৰা অভিযান ড্ৰাংক এণ্ড ড্ৰাইভিং অত্যাধিক স্পীড আৰু পথত চলাচল কৰা নীতি নিয়মসমূহ যাতে মানি চলে তাৰ প্ৰতি লক্ষ্য ৰাখিবলৈ আমি ৰাইজলৈ আহ্বান জনাই আছোঁ আৰু পথত আমি অত্যন্ত ষ্ট্ৰিক্ট আমাৰ ভিজিলেঞ্চ আছে আৰু আমি অফেন্স লৈছোঁ আমি এনফৰ্চমেণ্ট আছে কিন্তু এতিয়া উইণ্টাৰ ছিজন এই ডিচেম্বৰ নৱেম্বৰ মাহ জানুৱাৰী মাহত মানুহে উৎসৱৰ প্ৰতি প্ৰৱণতাটো বাঢ়ে আৰু এই সময়খিনিতে ভুল কৰা দেখা যায় মদ্যপান কৰিবলৈ হ'লে উৎসৱ পাৰ্টি কৰি দিলে মদ্যপান বিশেষকৈ উঠি অহা 18 আৰু 14 5 এজৰ ভিতৰত যি প্ৰডাক্টিভ এজ উঠি অহা যুৱকচামে মদ্যপান কৰি অভাৰ স্পীডিং গাড়ী চলাবলৈ বিচাৰে অভাৰ স্পীডিং গাড়ী চলাবলৈ বিচাৰে তাৰোপৰি তেওঁলোকে হেলমেট নিপিন্ধিব বিচাৰে ছিটবেল্ট লগাব নিবিচাৰে যাৰ বিনিময়ত এক্সিডেণ্ট এটা হ'লে আমি ভয়ানক পৰিৱেশ ফেটেল ৰেটটো বাঢ়ি যায় মৃত্যুমুখত পৰা দেখা যায় এইটো মুখ্যমন্ত্ৰী মহোদয় ষ্ট্ৰিক্ট ভিছন আছে কোনো কাৰণত দুৰ্ঘটনা উপতিত হ'ব নোৱাৰে অবাবতে মদ্যপান কৰি বহুৱালি কৰি বাইক চলাই গাড়ী যান বাহন চলাই দুৰ্ঘটনাত পতিত হৈ মানুহ কৰিব নোৱাৰে পৰিবহণ মন্ত্ৰী মহোদয় শুক্লবৈদ্য ছাৰৰ যি পথ সুৰক্ষা সজাগতা যি জনজাগৰণ আৰম্ভ কৰিছে তেওঁ 4,000 কিলোমিটাৰ পথ মটৰচাইকেলেৰে ৰাইজক চুবুৰে চুবুৰে সমষ্টিয়ে সমষ্টিয়ে ঠায়ে ঠায়ে জিলাই জিলাই বুজাবলৈ আৰম্ভ কৰিছে যে পথ দুৰ্ঘটনা এটা ভয়াৱহ আৰু এই দুৰ্ঘটনাই একো একোটা পৰিয়াল নিশেষ কৰি দিব পাৰে আৰু এইটো এৰাই চলিব লাগে অবাবতে একোটা মানুহৰ জীৱন যাপন শেষ হ'ব পাৰে ৰাইজলৈ আহ্বান আৰু আমি বিশেষভাৱে অহাকালি বৰদিনৰ উৎসৱ এই চেগতে আপোনালোকৰ জৰিয়তে আমি শুভেচ্ছাও জনাইছোঁ এই বৰদিনৰ উৎসৱত আমি শুভেচ্ছাও জনাইছোঁ ৰাইজলৈকে 31 ডিচেম্বৰক শুভেচ্ছা জনাওঁ বছৰটো শেষৰ দিনত যাতে কোনো লোকলৈ বেয়া খবৰ যাব নালাগে 1 জানুৱাৰীৰ শুভেচ্ছা আমি জনাইছোঁ যাতে কোনো বেয়া খবৰ জনায় আৰু আগত 15 আগষ্ট এই মাঘ বিহুত সকলো ৰাইজে উলহ মালহেৰে মাঘ বিহু পালন কৰিব লাগে কিন্তু মনত ৰাখিব মদ্যপান কৰি ৰাস্তাত বাহন নচলাব আপোনালোকলৈ আমি এৱাৰনেছ দিছোঁ পিকনিকৰ আজিৰ তাৰিখত 300 পিকনিক বাছত আমি ড্ৰাংক এণ্ড ড্ৰাইভিং চেক কৰিছোঁ পিকনিক স্পটসমূহত গৈ আমি ৰাইজলৈ এৱাৰ্ড কৰিছোঁ যাতে চাব উভতনি যাত্ৰাত আপোনালোকৰ চালকজনে যে মদ্যপান কৰি বাহন চলোৱা তাৰ প্ৰতি লক্ষ্য ৰাখিব এই সকলোবোৰ এৱাৰনেছ দিছোঁ ৰাইজ আঁকোৱালি লৈছে আৰু যিসকলে আঁকোৱালি লোৱা নাই আমি কঠোৰ
পথত পুলিশ প্রশাসন, জেলা প্রশাসন আর পরিবহন বিভাগ অতি কঠোর হয়ে আছে, দৃষ্টান্তমূলক শাস্তি পাব। আর এয়া আমার কর্তব্য, দায়িত্ব কর্তব্যের ভিতর পরে, যাতে আমি ফেটেল রেটটা কমাব পারো। ফেটেল মতলব কোনো কারণে মানুষ মৃত্যুমুখত পড়ব না লাগে। গতি আপনার জড়িয়ে পাবলিসিটি হোক, রাইজে মানি চলিব আশা রাখিছো। অনা যাওয়া কেবেলির দরে এইবার 31 তারিখ উৎসবের মুহূর্তত 31 তারিখ 1 তারিখে কোনো লোক কামরূপ মেট্রো তথা মৃত্যুমুখত নকরিব, কোনো দুর্ঘটনা নহব। আর এয়া আসলে হিমাংশু দাস আর জেলা পরিবহন বিষয়া এই মুহূর্ত একটা কথা উল্লেখ করেছে যে উৎসবের বরর সকলে উৎসাহ করক সকলে বনভোজ খাবলে যাও, কিন্তু উৎসবের বতর যাতে কোনো মদ্যপান করে উচ্ছৃঙ্খল যাতে নকরে আর তার ফলত যাতে কোনো একটা পরিয়ালের যাতে অমানিশা কহিয়ায় যাতে লোকা নহয়, গতি তার প্রতি বিশেষভাবে নির্দেশ প্রদান করেছে, বিশেষভাবে আহ্বান জানিয়েছে। আর নিশার ভাগত এই ধরনের আমি এই পরিবেশটা দেখালো। উৎসবের বতর আপনাদের যাও, আপনাদের আপনাদের পরিয়ালের সঙ্গে, আপনাদের বন্ধুবর্গর সঙ্গে আপনাদের একেলগে বনভোজ খাবলে যাক, বা আপনাদের আনন্দ ফূর্তি করক, কিন্তু আনন্দ ফূর্তির মাজত যাতে মদ্যপান করে কোনো চালকেই যাতে বাহন যাতে নচলায় তার এই মুহূর্তত পরিবহন বিভাগের তরফের বারম্বার অনুরোধ জানা থাকা হয়েছে। আর যদি এই যদি অনুরোধ যদি নামানে তাহলে প্রতিগী লোকেই জরিমহার সম্মুখীন হব, সমান্তরভাবে আইনি ব্যবস্থারও সম্মুখীন হবলগা হব পারে। আপনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌড়।